আহিছে এগৰাকী নিউজ। বাথৰুমত পৰি আহত হৈছে জুবিন গাৰ্গ। ডিব্ৰুগড়ৰ সঞ্জীৱনী হস্পিটেলত চিকিৎসাধীন জুবিন বৰ্তমান সুস্থ অৱস্থাত আছে। জুবিনৰ স্বাস্থ্য পুনৰবাৰ জনাইছো, ডিব্ৰুগড়ত ইতিমধ্যে ডিব্ৰুগড়ত আছে জুবিন গাৰ্গ আৰু বাথৰুমত পৰি আহত হৈছে কণ্ঠশিল্পীগৰাকী। ডিব্ৰুগড়ৰ সঞ্জীৱনী হস্পিটেলত বৰ্তমান তেওঁক চিকিৎসাধীন কৰোৱা হৈছে, সুস্থ অৱস্থাত আছে বুলি জানিব পৰা গৈছে। বৰ্তমান জুবিনৰ স্বাস্থ্য কাইলৈ পুনৰ 125 গৰাকী ৰাজ্য বিভিন্ন মহাবিদ্যালয়ৰ সহকাৰী অধ্যাপকে হাজিৰ হ'ব।